তোর বিয়া তামোল পান পেলা বলে যাব তামোল পান পেলা মানে কি তো জানো তার মানে বিয়া ফাইনাল অত্ত হুপা বস্তু জুগার অ অদরকারি কথা ন ঠিক আছে বাদ দে এ পাগল নাকি আৰু কেখন যদি কাম নহয় আপুনি আমাৰ দত্ত সারক লক কৰি চাবছোন বুঝা নাই সব ঠিক হৈ যাব আপুনি মোক কিয় ফোন কৰিছিলে আৰু তাতে তেহলো ইয়াত থকা মানুহ নহয় যে বদনাম হয় বুলি ভয় কৰিছে মই আৰু সেই কাৰণে সুপে চাপে থাকিলো আপুনি অথনি পৰা এই টেকেলি তোলাৰ লাগি আছে মোক কি আপুনি সেই গাখীৰ বেপাৰী বুলি ভাবিছে নেকি এইটো হয় বজাৰ কৰিলো 72 টকা হাতত আছে 62 টকা 134 টকা প্ৰথম দিনাই বেয়া হোৱা নাই হেৰি আপোনাক অথনিৰে পৰা সুধি আছো কি কাম কৰিলে গৈনো মুঠতে জানি থোৱা চুৰ কৰি অনা নাই চুৰ যে কৰা নাই সেইটো মই জানো কিন্তু কেনেকৈ ঘটিলে সেইটোতো জানিব লাগিব তাতে খুচুৰা পইচা মোৰ কলা বিক্ৰী কৰি আনিছো কি কৰিলে কি কলা বিক্ৰী কৰিলে কলা মানে মোৰ প্ৰতিভা মানুহক বাহিব যাই মনোৰঞ্জন দিছো বিনিময়ত মানুহে যি পাৰে দিছে ক'ত বাঢ়িব যালে প্ৰগ্ৰেমত নেকি ক'ত প্ৰগ্ৰেমত বাঢ়িব যাবা ৰাস্তাত এই চিন্তাটো জানো কিয় আগতে মনলৈ নাহিল আজি প্ৰথম দিনাই ইমানখিনি পইচা পাইছো তাৰমানে আপুনি মোৰ কাপোৰখন সেইকাৰণে লৈ গৈছিল অঁ নহ'লেতো ৰাস্তাত বহিবলৈ অসুবিধা হয় নহয় হেৰি তেনেহ'লে আপুনি নকয় কিয় ভিক্ষা খুজিলে বুলি কি তুমি মোক ভিক্ষা খোজা বুলি ক'লা নহ'লেনো কি ভিক্ষাৰীয়েহে এনেদৰে ভিক্ষা খোজে ভিক্ষা খোজা কিয় হ'ব ভিক্ষাৰীয়ে ভিক্ষা খোজে প্ৰতিদিনত তেওঁলোকে আশীৰ্বাদৰ বাহিৰে একো দিব নোৱাৰে মই মানুহক মনোৰঞ্জন দিছো মোৰ বাহিৰ সুৰে তেওঁলোকক অকণমান হ'লেও আনন্দিত কৰিছে বুইছা শিল্পীবোৰে তেওঁলোকৰ প্ৰতিভা বিক্ৰী কৰি আছে পাৰ্থক্য ইমানেই কোনোবাই মঞ্চত টিভিত থিয়েটাৰত বিক্ৰী কৰি আছে আৰু মই যেনিবা ৰাস্তাত বিক্ৰী কৰিছোঁ চবৰে কিন্তু উদ্দেশ্য একেটাই মানুহক মনোৰঞ্জন দিয়া মোৰ কোনো ডিমাণ্ড নাই কোনো চুক্তিও নাই যে যি দিছে মই সেইবোৰ নাজানো আপুনি এনেকৈ ৰাস্তাত বাহি বজাই ঘটিব নালাগে বাধা নিদিবা প্ৰথমতে মই সংকোচ কৰিছিলোঁ কিন্তু পিছত যেতিয়া গম পালোঁ বাঁহীৰ সুৰ শুনি মানুহবিলাকে 5 টকা 10 টকা এনেই দি গৈছে তেতিয়া গম পালোঁ অকণমান হ'লেও আমাৰ এই কলাৰ আদৰ আছে হ'ব দিয়া চিন্তা কৰিব নালাগে লোকৰ ঘৰত কাম কৰাতকৈ এইটো বহুত সন্মানীয় কাম হেৰা খাবতোটো লাগিবই বৰ ভোক লাগিছে ভাগৰো লাগিছে আপুনি এনেকে থম থম মদন গোপাল হৈ বহি থাকক আৰু মই বস্তু যোগাৰ কৰি মৰো আৰা কি কথা কোৱা হে মই যোগাৰ কৰিলে কি হ'ব তুমি হেনটোৱে হ'ল তেনটোৱে নহ'ল এইবিলাক বকি থাকিবা সেইকাৰণে মই থন থন মদন কি আছিলে গোপাল হৈ বহি আছো শুনক মই তামোল পাণ গুড় গাখীৰ দৈ চিৰা কোমল চাউল এইবোৰ চব ৰেডি কৰিলোঁ এতিয়া মই শৰাইখন উলিয়াবলৈ আপুনি মূৰটো এনেকে এনেকে নাথাকিবচোন মোৰ কথাটো শুনক শৰাইখন উলিয়াবলৈ আহিছোঁ আপুনি যাবৰ সময়ত নিবলৈ কিন্তু একদম নাপাহৰিব
বুঝছে না বুঝছে নিয়মর কারণে ইমান চিন্তা করব না লাগে বাততে গাঁৱৰ টেকে ঢকল উঠিব নহয় হৈ যাব সব ও ৰবছন গাড়ীখন কি কৰিলে গাড়ী মানে সৰু গাড়ী ল'লে নহ'ব বুঝছে না ডাঙৰ গাড়ী লাগিব বস্তু বাহানি বহুত হল নহয় ওৰা কি সৰু গাড়ী ডাঙৰ গাড়ী কৰি আছা হে মই গাড়ী চাৰি আকৌ ঠিক কৰা নাই কিয় সকলো বস্তু তুমি যোগাৰ কৰিম বুলি কোৱা নাছিলা হে ভগৱান মই বাৰু গাড়ী ক'ৰ পৰা পাম কওকচোন আপুনিও যে নহয় এইবিলাক কৰি আপুনি মোৰ ৰং চাই হয় নাই কাইলৈ কিহত যাব মই কি জানো তুমিহে জানা কি মই কিন্তু জানো অ' আপুনি মানে মই নোৱাৰিম বুলি ভাবিছা হয় নহয় ইমানখিনি কৰিব পাৰিলো যেতিয়া সেইটোও কৰিব পাৰিম ঠিক আছে হৈ যাব কাইলৈ ৰাতিপুৱা গাড়ী আহি হাজিৰ হৈ যাব চুমু আৰা মই কিন্তু কোনো থাৰ্ড ক্লাছ গাড়ী যাব নোৱাৰো দেই হেলিকপ্টাৰ এখন আনি দিওঁ বেয়া নহয় এ হ'ব আপুনি নকলে নহয় মই এতিয়া যি গাড়ীতে কওঁ সেই গাড়ীতে যাব লাগিব না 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 এনেকে নহ'ব দেই তোমালোকে মোৰ লগত এইবোৰ কি খেলা কৰিবলৈ ওলাইছা কিবা এটা গভীৰ ষড়যন্ত্ৰ হৈছে কি হৈছে কোৱা ৱাই তোৰ আকৌ কি হ'ল কি কি হ'ল কি কি হ'ল তোমালোকে এইবিলাক কি কৰিবলৈ ওলাইছা কোৱা কিবা এটা ৰহস্য আছে কি ৰহস্য মোক ক'ব লাগে ৰহস্য কিহৰ ৰহস্য এয়া এতিয়া নজনাৰ ভাও নধৰিবা দেই মোক ছোৱালীৰ ঘৰলৈ যাবলৈ নিদিয়াৰ প্ৰকৃত ৰহস্যটো কি সেইটো মোক ক'ব লাগে তেৰিকা যাবি নহয় ভাই প্ৰথমতে তামোল পাণখিনি পেলাই থৈ আহিব দে না হয় নেকি মোক অকৰা পাইছা মই কি নাজানো যে ছোৱালীৰ ঘৰ তামোল পাণ পেলোৱাৰ পিছত দৰা ছোৱালীৰ ঘৰলৈ যাব নোৱাৰে সেইটো এটা নিয়ম হয়নে নহয় কোৱা এইবোৰ ক'ত নিয়ম আছে আৰা কি এইবোৰ আছে হয় মানে তামোল পাণ পেলোৱাৰ পিছত দৰাই কইনাৰ ঘৰ গৰকিব নোৱাৰে এটা সামাজিক বান্ধোনৰ কথা আছে হে মই কোৱা নাছিলো কিবা এটা যে ৰহস্য আছে একো ৰহস্য নাই অ ঘৰ ধৰহে কৰিছো বিয়াখন বিয়া সোনকালে হবই দেখোন আৰু তই ফোনত কথা পাতিয়ে আছ ফটো দেখিছই হয় হয় পিছত বিয়া পাতি আনিবলৈ ছোৱালী দেখিম এটা ভৰি বেকা এখন হাত চুটি তেতিয়া এ তেৰিকা তেওঁলোকে আমাৰ লগত সেইটো গাদ্দাৰী নকৰে নহয় বিশ্বাস কৰ তেওঁলোক তেনেকুৱা মানুহ নহয় নাই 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 মুঠতে মই কাইলৈ যামেই মই কাইলৈ গৈহে গোটেইখিনি ঠিক কৰিম ঐ তোক মানে মৰক দিছ এইটো কৈছো নহয় তই তোক কথাটো কেলে বুজা নাই বাৰু তই এইবিলাকলৈ যাব নাপায় তই অলপ বুজচোন একো বুজিবলৈ নাই ডাইৰেক্ট কথা যাম বুলি কৈছো যামেই আৰু অহ পাছত কিবা এটা কৰিম নহয় কাইলৈ তই যাব নালাগে নাপায় বুলি ক'লে শুনিব লাগে অ হ'ব যা আহি লওঁ মই তোক কথা দিছোঁ মই লগ কৰাৰ ব্যৱস্থা কৰিম আৰা নহয় জানো হ'ব হ'ব কিবা এটা হ'ব হা এই থাৰ্ড ক্লাছৰ জেদ দেখিছা এই একো নহয় দিয়ক অ বুজালে বুজিব শুনক আপোনাক মই এটা কথা কওঁ আপুনি ইয়াৰ পৰা চিধা মামাহঁতৰ ঘৰলৈ যাব মামাহঁতক ল'ব চিধা ছোৱালীৰ ঘৰলৈ যাব তামোল পাণ পেলাব আৰু চিধা ঘৰলৈ বেক কৰিব তাৰ বাহিৰে কোনো উল্টা ভূটা নকৰিব মই কৈ দিলোঁ কিন্তু অ'কে মেম আচ্ছা বহুত দিনৰ পৰা কথা এটা সুধিম সুধিম বুলি ভাবি আছোঁ এই যে তামোল পাণ মই পেলাই দিম ওপৰৰ পৰা এনেকৈ পেলাই দিম তামোল পাণখিনিয়ে বাৰু দুখ পাব নেকি কোনোৱেই নাই দেখোন তাৰিখটো আজি নহয় নেকি নে মই কিবা ভুলকৈ শুনিলোঁ এই হ'ব পাৰে দেই মই অনুমান কৰিছোঁ নহয় কাণখনো লাহে লাহে ভাৰী হৈ গৈ আছে চাহ এনেই ফিটিং হৈ আহিলোঁ দেই কাকতীয়া দেখা পালে এতিয়া লাজেই পাব লাগিব নহয় গুড মৰ্ণিং বৰদা আহিলা নেকি আহিলোঁ এই আজি হয়তো হয়হে আজি মূৰত কি লগাই আহিছে আহে নকুদক টপা মূৰটো ধুতি পিন্ধি কিবা বুঢ়া বুঢ়া লাগে হে সেইকাৰণে এই গামোচাখন মেৰিয়াই লৈছো অলপ দেখা দেখা লাগব দেখা না আমাৰ এই গায়কবিলাকৰ মূৰবিলাক চবৰে টপা আপুনি একেবাৰে চচমা চচমা লগাই দাড়ি চাড়ি পাইকে একদম ডেকা হৈছে ৰাইজৰ কিবা পৰিৱৰ্তন হোৱাৰ কথা আছিল একোৱেই নহল দেখোন গতিকে নিজকে অলপ পৰিৱৰ্তন কৰি চাইছো আৰু বাৰু পিছে এতিয়া যোৱা হব কিহত তাকেইতো ছোৱালীৰ ঘৰত যোৱা কথাটো ইনোভা নলি স্কৰ্পিঅ'ত যাব ল'বতো কিয় নল'ব কাকতীৰ ৰেপুটেশ্যনৰ কথা আছে কাকতি দেখোন একো খবৰেই নাই সি ৰ'বচোন কলিতা কিবা খালে নে লাল চাহ একাপ আৰু বিস্কুট এখন খাই আছো মোৰ আকৌ একোৱে খোৱা নহ'ল ভাবিলো গৈ সেই কাকতিৰ ঘৰতে খাম হ'ব হে ৰাস্তাত থাপাত যাতে খাই দিম হ'ব দিয়ক
ও কাকতি ও কাকতি এ কি করি আছে হে ভিতরত আমি আহি গলো ও বড়া গাড়ি আইলে ও খান সুমু এ দেখো কি হর ফিনিশিং টাচ দি আপুনি হেৰি হুনকাল কৰক এনেও বহুত হৈছে বড়া কলি তাহত কেতিয়াবাৰ পৰা ৰৈ আছে গাড়ি আহিল বুলে আহিল তেওঁৰ কথা বাদ দিও আমাৰটো ৰেপুটেচনৰ কথা চিন্তা কৰিব লাগিছিল অ বড়া এই সুমুখনত গেলি একদম পেষ্টিচ কমি যাব হে ভাড়াঘর আগবাইছে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাশোক এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্ল্যান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হ্যায় ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট তোমার অঙ্গ জ্বলন্ত জুই মই যে পতঙ্গ কি যে তোমার অঙ্গ প্রিয় কি যে তোমার অঙ্গ তোমার অঙ্গ জ্বলন্ত জুই মই যে পতঙ্গ তুমি মই এনে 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 আপুনি তামোল পাণ পেলাবলৈ যায় নে বিয়া পাতিবলৈ যায় বিয়া পাতিবলৈ যায় কি কথা কয় মানুহে আৰু এনেকৈ বিয়া কৰাবলৈ যায় নেকি বিয়া কৰাবলৈ গ'লে তোমাৰ মূৰত গেন্ধাই ফুলৰ মালা মুকুতাৰ মালা পাটৰ পাঞ্জাবী মুখত ৰুমাল আচ্ছা সেইবিলাক মোৰ আছে নেকি বাৰু আপুনি যাব নালাগে অ'কে আচ্ছা তেনেহ'লে কি কথা কোৱা হে আৰা দৰাৰ বাপেক নগ'লে কেনেকৈ হ'ব নহয় কিন্তু হোৱাব লাগিব ক'ব নোৱাৰি নহয় এখন বিয়া পাতিবলৈ গৈ দুখন বিয়াই হয় কিজানি দুখন বিয়া কোনে পাতিব কি যে কথাবিলাক কোৱা নহয় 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 বুজিছে নাই মই এইবোৰ ভাল দেখা নাই এলেং মৰাত মিটিৰ পাতিবলৈ গৈ বিপদহে চপালো নেকি হে তেৰিকা এনেকুৱা এটা আনন্দ সুখৰ মুহূৰ্তত তুমি এইবোৰ কথা চিন্তা কৰিব নাপায় সেইটোৱেতো চিন্তা হ'ল ঘৰতে সুখ সমৃদ্ধিয়ে একদম পাৰ ভাঙি গৈছে তাত গৈ বানপানীৰ সৃষ্টি নকৰেতো কি কথাবিলাক কোৱাহে আৰা তুমি মোক যি ধৰণে অৰ্ডাৰ দিছা ঠিক মই সেই ধৰণেই কৰিম যাম আৰু আহিম বিশ্বাস কৰা ইফাল সিফাল নকৰো মোৰ ওপৰত তোমাৰ বিশ্বাস নাই কমলা নাই মতা মানুহক মই বিশ্বাস নকৰো হ'লনে নাই আপোনাৰ এতিয়া হৈছে আৰু জাষ্ট ফিনিচিং টাচ এটা দিব আছে কিহৰ ফিনিচিং টাচ দিয়া আপুনি হেৰি সোনকাল কৰক এনেও বহুত হৈছে বৰা কলি তাহত কেতিয়াবাৰ পৰা ৰৈ আছে গাড়ীও আহিল বোলে আহিল গাড়ী আহিল যেতিয়া দেৰি কৰিব নালাগে তুমি যোৱাচোন মই গৈ আছো আহক আহক আপুনি আহক মই আপোনাক অকলে এৰি থৈ নাযাওঁ বলক তুমি গৈ থাকাচোন মই গৈ আছো নহয় বলকচোন আপুনি অহ গৈ থাকা না গৈ আছো নহয় আহক আহক বুলি কৈছো আহক আহক ৰ'বা ৰ'বা ফোনটো ফোনটো এই কাকতিও আৰু মানুহ দেই চুমুখনে ঠিক কৰিব লাগেনে ৰেপুটেশ্যনৰ কথাও চিন্তা কৰিব লাগে তেওঁৰ কথা বাদ দিয়ে আমাৰটো ৰেপুটেশ্যনৰ কথাতে চিন্তা কৰিব লাগিছিল অ বৰা এই চুমুখনত গেলি একদম প্ৰেষ্টিজ কমি যাব হে প্ৰেষ্টিজ বাদেই দিয়ক সেইখনত যাব লাগিলে দুদিনমানলৈ কঁকালৰ বিষত বিচনাত পৰি থাকিব লাগিব হ'ব দিয়ক কি কৰিব উপায়োতো নাই এতিয়া সেই বাটত ঠেলিব নালগিলি হৈ কাকতিয়েও দেখোন দেৰি কৰি আছে হে ঐ কলিতা আপুনি ভাল চাহকাপ খোৱালে দেই কাকতিয়েতো এইবোৰ চিন্তাই নকৰে চাহ খালো হ'ব বলক ঐ খাবাত যাই পূৰা খহি দিম নহয় আপোনালোক যে একেবাৰে ইমান ষ্টাইল কৰি ওলাইছে কথাটো কি কি কথা কয় হে কাকতিয়নী ক'তনো ষ্টাইল কৰিবলৈ সময় পালো 4-5 দিনৰ আগতে গম পাব লাগিছিল দেখিলেহেঁতেন বিউটি পাৰ্লাৰত যোৱা সময় নাপালো হে হয়নে আপোনালোকক দেখি এনেকুৱা লাগিছে নহয় যেন আপোনালোকে মুনৰ কইনা নহয় নিজৰ নিজৰ কইনা ঠিক কৰিবলৈহে যেন যায় অলপ বেছি নাই হোৱা একদম বেছি হোৱা নাই ঐৰা আমাৰ কি দেখিছা হে তোমালোক হোৱা হলে কাপোৰৰ প্ৰতিযোগিতা চলিলেহেঁতেন মেইন চেট মেকআপৰ অত্যাচাৰত কাষত কোনো থিয় হ'বই নোৱাৰিলেহেঁতেন দেখিছোঁ নহয়
ৰাম হ'ব দিয়ক কিনো তৰ্ক কৰি আছে হে বলক বহুতো যাব লাগিব উভতিও আহিব লাগিব হেৰি দেৰি হ'ল যাব লাগে হেৰি বস্তুবোৰ ঠিকে ঠিকে উঠাব দেই আচ্ছা গাখীৰৰ দায়িত্ব কোনে ল'ব কলিতা গাখীৰৰ গুৰু দায়িত্বটোৰ ওপৰত অৰ্পণ কৰিলো আপোনালোকে দেখিছিলে নেকি অৱশ্যে কলিতাৰ মুলৈ গৈ চাহ একাপ খাই ল'লো তেতিয়া আহিছিল যদি ক'ব নোৱাৰো দেই দেখিছানে বাৰু তাৰে বিয়া ঠিক কৰিছো তামোল পাণ পেলোৱাত দৰা নচয় বুলি তোক কিমান বৰ কব লাগে তেনেকুৱা কেলে কৰিছ বাৰু কচোন তই এফালে আছো নাযাওঁ তোক ফোনটো লগাই দিম তই যিমান কথা বাৰ্তা পাতি থাকিবি নালাগে নালাগে মই নাযাওঁ নানা মোৰ মন হ'ল যাবলৈ নাপাম নালাগে মই ইয়াতে থাকিম তই আছো আহ বুলি কৈছো নহয় নাটানিব কচোন হেৰি আপোনালোক উঠক যাওক হেৰি শুনচোন তোৰ বিয়াৰ কথা অমংগল হ'ব যাওক যাওক উঠক দিয়া আপোনালোক থ'ব লাগে তেতিয়াহ'লে সকলো গাড়ীত উঠিবহে লাগে আৰু দেই আহক জয় ৰাম বোলা জয় ৰাম সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ Nestle Maggi, Airtel Postpaid Promise, Aru Kalahit.